বৰপেটা লোকসভা সমষ্টিৰ এজিপিৰ প্ৰাৰ্থী বিধায়ক ফণীভূষণ চৌধুৰীৰ বাসগৃহত আৰু তেখেতৰ পত্নী দীপ্তিময়ী চৌধুৰী মোৰ সৈতে আছে। এইবাৰ কিন্তু পৰিৱেশ কিছু সুকীয়া দেখা গৈছে, গতিকে কি অনুভৱ কৰিছে আৰু যিহেতু ভোটগণনা আৰম্ভ হোৱাৰ কিছু সময়হে বাকী, গতিকে এই মুহূৰ্তত আপোনাৰ কেনেধৰণৰ চিন্তা কৰিছে? এনেতো উৎকণ্ঠা এটা আছেই, মানে সাধাৰণতে নিৰ্বাচনত থাকে আৰু কিবা ভিতৰত হেৰি বেলট বক্সত কি হৈ আছে আছে, কিন্তু তথাপিও আৰু ভাবিছোঁ জিকিবই আৰু এনেকৈ ভাবি আছোঁ, অলপমান এটা সংশয় আছে অলপ অলপ এনেকুৱাই, বেছি এনেকৈ হেৰি নাই আৰু, সেইটোৱে ভাবি আছোঁ, জিকিব বুলি ভাবি আছোঁ। খালি দিনটো যিহেতু গুৰুত্বপূৰ্ণ, গতিকে ছাৰে কি ধৰণে প্ৰস্তুতি কৰি ঘৰৰ পৰা ওলাব, কেইটামানত ওলাব, কেনেধৰণৰ পৰিকল্পনা তেখেতৰ? টাইমটো খুব সম্ভৱ ৰাতিপুৱাতে ওলাব, যিহেতু তাতে সোনকালে হেৰি খুলিব, ইভিএম মেচিনবিলাক খুলিব নিশ্চয়, এতিয়া কোৱা নাই এতিয়ালৈকে কেইটা যাব, কিন্তু খুব সাতটামানত যাবই জানি, সেইটোৱে আৰু অলপ কিবা সেৱা সেৱা কৰি যাব মন্দিৰত, সেইটোৱে আৰু, বিশেষ বেছি নাই কালি। আপুনি যিহেতু 1985 চনৰ পৰাই নিৰ্বাচন দেখিছে, গতিকে এই আগৰ নিৰ্বাচন আৰু এইবাৰৰ নিৰ্বাচন কেনেধৰণৰ অনুভৱ? 85 চনৰটো ক'বলৈ গ'লে তেতিয়া ময়ো আচলতে ৰাজনৈতিকভাৱে একো মোৰ জ্ঞান নাছিল, ময়ো ভবা নাছিলোঁ আৰু কেনেকুৱা বস্তুটো তেতিয়াৰ আৰু এতিয়াৰ মাজতে যথেষ্ট পাৰ্থক্য আছে। এতিয়া মানে তাৰ প্ৰতিযোগিতা পূৰাটো মূল প্ৰতিযোগিতা এটা, তাৰপিছত মানে অলপ বেলেগ ধৰণৰ আৰু, এতিয়া উৎকণ্ঠাটো বেছি থাকে। 85ত কিন্তু ভাবিছিলোঁ আৰু জিকিবই, যিহেতু প্ৰথম প্ৰথম অসম গণ পৰিষদ দল গঠন হৈছে আৰু এটাই দল আছিল তেতিয়া, তেতিয়া আৱেগিক পৰিষদ সকলে মানে ভোট দিব, নতুন মানে চৰকাৰ হ'ব এনেকুৱা এটা আছিল। কিন্তু এতিয়া বহুদিন হৈ গ'ল, আজি 40 বছৰে হ'ব, গতিকে আৰু সময়ৰ এটা হেৰি থাকে পৰিৱৰ্তন, যিহেতু সময়ৰ পৰিৱৰ্তনৰ লগে লগে ৰাজনৈতিক পৰিৱৰ্তনো থাকে, গতিকে এই পৰিৱৰ্তনৰ লগত মানুহৰ পৰিৱৰ্তন, গতিকে ধ্যান ধাৰণাৰ পৰিৱৰ্তন, সচেতনতাবিলাকৰো থাকে মানুহৰ, এতিয়া মানুহে চবেই বিবেক ভোট দিয়ে, বহুত চিন্তা ভাবনা কৰি ভোটটো দিয়ে, গতিকে এতিয়া মানে আগৰ নিচিনা আমাৰ সহজ হৈ থকা নাই ৰাজনৈতিক পৰিৱেশটো। এইবাৰ যিহেতু লোকসভাত আপুনিও প্ৰচাৰ কাৰ্যত অংশ লৈছিলে, গতিকে যথেষ্ট মানুহৰ কিন্তু সমাগমটো বা মানুহৰ কাষত বেছি চাপিব লগা হৈছে, বহুত মানুহ লগ পাইছোঁ আৰু মানে এইবাৰ আমাৰ যিহেতু বেলেগ বেলেগ সমষ্টিত আমি যোৱা নাই, সেনেকৈ আমি অকল বঙাইগাঁও সমষ্টিতে ঘূৰিছোঁ, আমি আচলতে চিনাকি বেছিভাগ মানুহে আমাৰ চিনাকি, ইমান বছৰীয়া চিনাকি, গতিকে তেওঁলোকৰ লগত আমাৰ যিটো মত বিনিময়, ভোটৰ মত বিনিময়, তেওঁলোকৰ লগত আমি এটা সঁহাৰি খুবেই পাইছিলোঁ, সেইকাৰণে আমি যিহেতু সঁহাৰি পাইছোঁ আশা কৰিছোঁ নিশ্চয় তেওঁলোকৰ পৰা সমৰ্থন পাম, সেইটো ভাবিছিলোঁ। যিহেতু কেইঘণ্টামান বাকী এই ভোটগণনা নাই, গতিকে উৎকণ্ঠা নিশ্চয় আছে, মনটো কেনেকুৱা আছে আৰু, উৎকণ্ঠা থাকিব, এটা যিকোনো খেলৰ নিচিনাই বস্তু, এইটো তাত ইভিএমৰ ভিতৰত সোমাই আছে মানুহৰ আৱেগ অনুভূতিবিলাক আৰু চবৰে, তাৰপিছতে এতিয়া সোনকালে আৰু গম পাম, তাৰপিছত ভাল লাগিব, জিকিব বুলি খুবেই আশা কৰি আছোঁ। ছাৰে আজিৰ দিনটোত কিবা কৈছে নেকি, ভোটগণনা পাকখনত কিবা আলোচনা কৰিছে নেকি? নাই, আলোচনা একো কৰা, তো ইমান বিজি হৈ থাকে, একটোৰ সময় নাপায়, ভাত খোৱাৰ সময়তো সময়ে নাপায়, দৌৰা দৌৰি আহি গ'লে মোৰ কাম আছে এনেকৈ কৈয়ে গুচি গ'ল আৰু, ৰাতিও ঠিক তেনেকুৱা বহুত দেৰিকৈ আহিব, আহি আৰু উঠি আৰু ৰাতিপুৱা উঠি যাবই ওলাব, নিশ্চয় অলপমান কিজানি সেৱাতে কাঢ়িব ভগৱানৰ ওচৰত অইনবাৰৰ নিচিনা কৰি, এই বিশেষ ছাৰৰ হেৰি নাথাকে, নিশ্চয় নিশাৰ ভাগত আহি আপোনাৰ সৈতে আলোচনা কৰিব, হয়তো পৰিকল্পনা কৰিব, আলোচনা নকৰি একদম আলোচনা নকৰে, মানে কয় ৰাতিপুৱা যায় সোনকালে উঠিব লাগিব, যাব লাগিব সোনকালে, সেইটোৱে ক'ব আৰু, বিশেষ নকয় আৰু। মনোনয়ন পত্ৰ দাখিল বা এই পূৰ্বৰ যিসমূহ তেনেধৰণৰ কাৰ্যসূচী আছে, কিন্তু পূজা পাঠ কৰিয়ে ওলাইছে, গতিকে সেইটো আমি চব ব্যৱস্থা কৰোঁ, তেখেতে সেৱাটো কাৰণে আৰু ভগৱানৰ ওচৰত এবাৰ নাম লয়, ভগৱানৰ নাম লয় আৰু সেইটোৱে আৰু। এইধৰণে আচলতে কালিৰ দিনটোৰ বাবে সাজু হৈছে অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী আৰু তেখেতৰ ঘৰতো তেওঁৰ পৰিবাৰে কিছু প্ৰস্তুতি চলাইছে যে কালিৰ দিনটোত যাতে মাংগলিক কাৰ্যসূচীৰে দিনটো আৰম্ভ হয় আৰু শুভ হয়, গতিকে News18 অসমৰ তৰফৰ পৰাও তেওঁলোকলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এইদৰে আচলতে ফণীভূষণ চৌধুৰীয়ে ভোটগণনাৰ বাবে
সাজু হৈ উঠা পরিলক্ষিত হয়েছে।